বিভাগৰ কৃষিমন্ত্ৰীৰ উপস্থিতিৰে বৃহস্পতিবাৰে খানাপাৰাৰ কৃষি আৰু উদ্যান শস্য প্ৰদৰ্শনীত সম্পাদনা হ'ল একাধিক কৃষি বাণিজ্যৰ চুক্তি। আন্তঃৰাষ্ট্ৰীয় বজাৰৰ প্ৰচুৰ চাহিদা থকা আগৰ ব্যৱসায়ে এই প্ৰদৰ্শনীৰ আলোচনাৰ মূল বিষয়বস্তু। এজন অসমীয়া ব্যৱসায়ীয়ে কৃষক আৰু চৰকাৰক দিলে আগৰ ব্যৱসায়ৰ টিপছ। আন্তঃৰাষ্ট্ৰীয় বজাৰত প্ৰচুৰ চাহিদা আছে লাও পিডিআৰৰ আগৰৰ। ব্যৱসায়ী হাবিব মহম্মদ চৌধুৰীৰ আগৰ কোম্পানীৰ বিখ্যাত আগৰৰ সুগন্ধি বিয়পি আছে সমগ্ৰ পৃথিৱীজুৰি। গুৱাহাটীৰ খানাপাৰাত অনুষ্ঠিত প্ৰথম আন্তঃৰাষ্ট্ৰীয় কৃষি আৰু উদ্যান শস্য প্ৰদৰ্শনীতো গ্ৰাহকৰ বিশেষ সমাদৰ দেখা গৈছে লাও পিডিআৰৰ এই বিখ্যাত আগৰৰ। অসমৰ হাবিতো প্ৰচুৰ পৰিমাণে উপলব্ধ আগৰ গছ তথা সাঁচি গছ। পিছে ইয়াৰ পৰা উপকৃত হোৱা নাই অসমৰ কৃষক। আগৰ হল লেছ ছাপ্লাই আৰু মোৰ ডিমাণ্ড দুনিয়াত। গতিকে ফাৰ্মাৰ যদি প্লান কৰে সিহঁতৰ কোনো আপোনাৰ এফেক্ট নহয়, মানে যে বস্তু যদি কোনো নিকিনে এনেকুৱা নহয়, সিহঁতৰ সদায় ইণ্টাৰনেশ্যনেল মাৰ্কেট থাকিব বা লোকেল মাৰ্কেটো সিহঁতৰ থাকিব। বৃহস্পতিবাৰে লাও পিডিআৰৰ ইণ্ডিয়ান চেম্বাৰ্ছ অব কমাৰ্চৰ চেয়াৰমেন হবিব এম চৌধুৰী আক্ষেপ কৰি কয় যে অসম চৰকাৰৰ সদিচ্ছা থাকিলে অসমতো আগৰৰ এখন সুন্দৰ বজাৰ সৃষ্টি কৰিব পৰা গলহেঁতেন। মার্কেটটো সদায় ডাঙর মার্কেট আছে, কিন্তু খালি যদি আমি এটো যদি এক্সপোর্ট করিব পারিলো হয়, গভর্নমেন্ট যদি অসমে আমাকে পারমিশন দিলে হয়, আমি বহুত কিবা করিব পারিলো হয়। আগর ব্যবসায়ীজনের সদিচ্ছা আর ব্যবসায়িক লেনদেনের প্রতি লক্ষ্য রাখি কৃষি বিভাগের এই প্রদর্শনীত উপস্থিত হল লাও পিডিআর কৃষি আর বন মন্ত্রী ডক্টর খাম্পত চৌরিন ফমি। দেশখনের কৃষিমন্ত্রীজনে অসমৰ কৃষিমন্ত্রী নীলমণি সেনডেকার কাষতে বহি সম্বোধন করলে এক সংবাদমেল। They continue strong support provided by our development partners, in particular the government of India. এই অনুষ্ঠানত উপস্থিত থাকি ম্যানমারের দুজন মন্ত্রীও রাজ্যের কৃষি বিভাগের সঙ্গে সম্পাদন করলে আন এক বাণিজ্যিক চুক্তি। তদুপরি প্রদর্শনীথলীত কেবাখনো আলোচনা চক্র আর কৃষিভিত্তিক সভা দেখা পাওয়া গল কেবা হাজার লোকের সমাগম। কেমেরা পার্সন রাজু বরার সঙ্গে রাজীব বরা, DY365.